Hello everyone, good morning. আজি হৈছে সানডে আৰু আজি ৰাতিপুৱাই অকনমান ফুলৰ লগত লাগি লৈছো কেইটামান ফুল ৰুবলে আছিলে সেইখিনি এতিয়া ৰুই লৈছো ৰাতিপুৱাই আৰু ধুনুৱেও মোক অকনমান হেল্প কৰি দিছে টাববোৰ ইফালে সিফালে অনানিয়া কৰোতে আৰু এইফালে সক জিয়াৰ পোৱালি টিকলাবোৰ শুই আছে আৰু টিকলা টাৱেলবোৰেৰে কম্বল বনাই এনেদৰে সদায় শুৱাই থয় ৰাতি আৰু ৰাতিপুৱা শুৱাৰ লগে লগে জগাই দিয়ে আৰু সৰু ল'ৰাছোৱালীক যেনেদৰে কৰে তাইও ইহঁতৰ লগত এনেদৰে খেলি থাকে আৰু ইহঁতৰ আকৌ সবৰে বেলেগ বেলেগ নামও আছে দেই আৰু ভাত পানী খুৱাই গা পা ধুৱাই মেলি কথা বতৰা পাতি একদম টিপটপ হৈ থাকে আপোনালোকৰ ল'ৰাছোৱালীও এনেদৰে খেলেনে নাই জনাবচোন আৰু এতিয়া মই সাফা কৰি লৈছো অকনমান ডাইনিং টেবুলখন কাপোৰখন অতৰাই মেলি এতিয়া কুলিন দি সাফা কৰিছো গ্লাছৰ যিহেতু Welcome back to my channel. আপোনালোক সকলোকে মোৰ চেনেলৰ অন্যটা ভিডিঅলৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আৰু আমাৰো ভালে এইদিন আৰু মইহে ভালদৰে ভিডিঅ দিব পৰা নাই এইদিন যেহেতু ইহঁতৰ লগতে অকনমান লাগিবলগীয়া হৈছে কাৰণ ধুনু হৈছে এবাৰ ক্লাস 9ত আৰু জিয়া পঢ়িছে 4ত ইহঁতৰ পৰীক্ষাবোৰ চলি আছে অৱশ্যে ধুনুৰ হৈ গল হাফ ইয়াৰলি পৰীক্ষা জিয়াৰ ইউনিট টেষ্ট চলি আছে আৰু দুদিন আছে বাকি হেকাৰণে তেনেদৰে ভিডিঅবোৰ বনাব পৰা নাই তথাপি ব্যস্ততাৰ মাজতে এনেদৰে ভিডিঅবোৰ দিবলৈ চেষ্টা কৰিম আৰু আশা কৰিছো আপোনালোকে কথাটো বুজি পাব আৰু আজি হৈছে দেওবাৰ আজি যেনেতেনে অকনমান সময় উলিয়াই লৈছো আৰু আপোনালোকে ভিডিঅটো চাই থাকিব আজিৰ ভিডিঅটোত আপোনালোকক মই দেখুৱাম অলপ দিনৰ আগতে মই এটা ভিডিঅত দেখুৱাইছিলো আপোনালোকক কাষ্ট আইৰণৰ এখন টাৱা লৈছিলো বুলি আজি সেই টাৱাখন প্ৰথমবাৰ কাৰণে ইউজ কৰিম আৰু কেনেদৰে ইউজ কৰো আৰু তাতনো কি বনাম আপোনালোকক দেখুৱাম তেতিয়া হলে আপোনালোকে ভিডিঅটো চাই থাকিব তেতিয়াহলে বলক পাকঘৰলৈ যাম আৰু এইখন হৈছে কাষ্ট আইৰণৰ টাৱা যথেষ্ট গধুৰ হয় আৰু প্ৰথমবাৰ কাৰণে এখন ইউজ কৰিবলৈ হলে বা নহলে বা ইউজ কৰাৰ পিছত কেনেদৰে কি কৰিব মই আপোনালোকক দেখুৱাই দিছো আমি অলপ ভাবি লৈছো ইয়াতে এয়া দিছো ভীম লিকুইড আপোনালোকে যিকোনো ডিশ ৱাছ ইউজ কৰিব পাৰিব আৰু এতিয়া এটা স্ক্ৰাবাৰ লৈ ভালদৰে ঘঁহি সাফা কৰি লৈছো আৰু এয়া টাৱাখন ধোৱাৰ পাছত ভালদৰে এতিয়া শুকান কাপোৰ এখনেৰে মোহাৰি লম অকনো পানী নথকাকৈ এতিয়া ইয়াতে দি দিছো অকনমান মিঠাতেল আৰু সেইখিনিও মই ভালদৰে সানি লৈছো এডাল ব্ৰাছৰ সহায়ত আৰু আপোনালোকে এনে খালি হাতেৰেও সানিব পাৰিব ভিতৰে বাহিৰে লগাই দিছো আৰু এক্সট্ৰা তেলখিনি মোহাৰি দিছো এখন টিস্যু পেপাৰেৰে আৰু আজি মই কাষ্ট আইৰণৰ টাৱাখন প্ৰথমবাৰ কাৰণে ইউজ কৰিম আৰু প্ৰত্যেকবাৰ ইউজ কৰাৰ পাছত এনেদৰে ৰাখিব লাগে তেতিয়া ভাল হয় কাষ্ট আইৰণৰ টাৱাখন এতিয়া বনাবৰ কাৰণে ৰেডি হৈ গল আৰু ধুনীয়াকৈ চিকচিকাইছে এতিয়া সক দিয়া অকনমান গৰম কৰি শুকান জলকীয়া জালুক ধনিয়া জিৰা দি অলপ গৰম কৰি লৈছো গৰম হৈ গৈছে ইয়া এইখিনি এতিয়া গুৰি কৰি লম এবাৰে সিম্পল কে বনাবলৈ লৈছো এফালে মই পিয়াজ কাটি লৈছো এনেদৰে টুকুৰা টুকুৰকে আৰু এইখিনি মছলা মই খুন্দি ললো আপোনালোকে দেখিছিলে আৰু ইয়াতে মই লৈছো ইয়া আদা নহৰু বটা এয়া টাৱাখনত দি লৈছো 2 চামুচ জোখৰ মিঠাতেল আসলতে আজি মই টাৱাখনত বনাবলৈ লৈছো খুবেই সাধাৰণভাৱে বনোৱা এটা মাংসৰ ৰেচিপি আপোনালোককো দেখুৱাম মই কেনেদৰে বনাও তেজপাত আৰু এয়া পিয়াজখিনি দিছো অকনমান ৰঙচুৱা হোৱালৈকে পিয়াজখিনি ভাজি লম ইয়া পিয়াজখিনি ধুনীয়াকৈ ভাজ খালে আৰু এতিয়া ইয়াতে দিছো মাংসখিনি Started as a whisper, message from a new world I'd never
এয়া দিছোঁ আদা নহৰু বটা Something about it felt like it'd been waiting my whole life. Is this home? I can hear each sound calling my name, and I feel angels around when I start to sing, and suddenly it feels. আন্দাজ অনুসৰি হালধি আৰু নিমখ দিলোঁ আৰু এতিয়া ইয়াতে দি দিছোঁ বনাই ৰখা মছলাখিনি গোটেইখিনি ভালদৰে লৰাই মেলি দিছোঁ আৰু ইয়াৰ লগতে এতিয়া দিম কেইটুকুৰামান আলু আৰু মাংসত দিয়া আলুৰ সোৱাদে বেলেগ হয় খাবলৈ Day breaks and I'm burned by the morning light. I make the same mistake more than twice. Same song, but brand new dance. Where am I? Third second chance. You take my breath and I can't get it back. Might be time for me to face the facts. The best me. ধুনীয়াকৈ সিজি গৈছে আৰু মাজতে মই কেঁচা জলকীয়া আৰু ধনিয়াও দিলোঁ কাটি আৰু এতিয়া প্ৰায় হৈ গৈছে আইৰণৰ তাৱা বা কেৰাহীত বনোৱা মাংসৰ সোৱাদে বেলেগ খাবলৈ গেছটো এতিয়া অফ কৰি দিওঁ Is with you, but I know I got a lot to prove. They think we're too damaged to fix, but we're just working through a little rust. They like to say we're just young, but I know we won't give this up. Sometimes I lose my mind, and some days. গৰমে গৰমে এতিয়া ভাতৰ লগত খাবলৈ ৰেডি হৈ গ'ল আৰু আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কিন্তু আৰু যদি অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব আৰু লগতে আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে আজিলৈ আহিছোঁ বাই বাই Started as a whisper, message from